মোৰ অস্থিৰ মনটোৰ ঠিকনাই আজি মোৰ এৰি অহা লৰালি বেলাৰ দিনবোৰৰ মাজত বিলীন হৈ গৈছে। সেই সময়ৰ সুমধুৰ সুবাস বুটলিবলৈ আকৌ ব্যাকুল হৈ পৰিছে মোৰ উন্মুক্ত মন। সেই লৰালি বেলাৰ পল অনুপলবোৰক লৈ আৰু আজিৰ এই পৃথিৱীখনক লৈ যুক্তি দাঙি ধৰিছে আজি মোৰ মন মগজুৱে। সেই দিনবোৰে শ্ৰেষ্ঠ আছিল য'ত নেকি স্বাৰ্থপৰতাৰ কোনো কথাই নাছিল। আজিও মনত পৰে এজাক জিলমিল জোনাকৰ আকাশৰ তলত আইতাৰ সৈতে কটোৱা সাধুকথাৰ সন্ধ্যাবোৰ। মনত পৰে জোনাকৰ লগত খেলা নিষ্পাপ প্ৰতিটো মুহূৰ্ত, প্ৰতিটো স্মৃতি, অনুৰাগী অনুভৱ আৰু অনুৰাগী ভাল লগা মুহূৰ্তবোৰ। শৈশৱৰ ধূলি বালিৰ সৈতে মিত্ৰতা নিভাঁজ সৰল আৰু ভেজালহীন মৰমৰ প্ৰতীক আছিল। এনেদৰে কামাটোৰ চাকৈ চকোৱা হালৰ দৰে আনন্দত আকুলগুল হৈ ৰঙীন সপোন ৰচিছিলোঁ ধূলি বালিৰ সৈতে কটোৱা সেই মিঠা মিঠা ক্ষণত। যেতিয়ালৈ সুখ দুখৰ অনুভৱবোৰ বুজ ল'ব পৰা নাছিলোঁ, হয়তো তেতিয়ালৈ আছিলোঁ মই পৃথিৱীৰ সৰ্বশ্ৰেষ্ঠ সুখী মানুহজন। জীৱনৰ নানা সমস্যাবোৰ মোৰ পৰা বিচ্ছেদিত হৈ আইৰ শীতল কোলাৰ ৰুমত নিদ্ৰাত বিলীন হৈছিলোঁ মই। কিন্তু সময়বোৰে মোৰ জীৱনলৈ নমাই আনিলে কাল অমাৱস্যা। সময়বোৰ বৰ নিষ্ঠুৰ। সময় নাজানে নিজৰ গতিৰ কথা, কেৱল চিৰপ্ৰবাহমান গতিত অনবৰতে আৰু অবিৰতভাৱে থাকে বৈ। সময়বোৰ সময় হৈ নাথাকিল, সময়বোৰ হৈ গ'ল এখনি অপূৰ্ণ উপন্যাস। আৰু মই সেই অপূৰ্ণ উপন্যাসখনৰ এলাগী বেটুপাত। এতিয়া যিমানেই নিজক সময়ৰ লগত যুঁজ দিবলৈ সংগ্ৰামী হৈ উঠোঁ, সিমানেই জীৱনৰ সোণালী ৰংবোৰ আৰু পৃথিৱীত থকা নানা ধৰণৰ চক্ৰান্তবোৰৰ মাজত নিজক হেৰুৱাই পেলাওঁ। আৰু ইয়াৰ মাজতে থাকে কি পালোঁ, কি নাপালোঁ, কি দিলোঁ, কি ল'লোঁ, কত যে কি কথা। সুখৰ দিনবোৰত তোলা আলোকচিত্ৰবোৰৰ বাহিৰে আন একোৱেই নাথাকিলে। সকলোবোৰ গুচি গ'ল সময়ৰ সোঁতত উটি বাঢ়ি। থাকি গ'ল কেৱল সেই সুখৰ মুহূৰ্তত তোলা আলোকচিত্ৰবোৰ আৰু বিষাদে চুই যোৱা, বিষাদতাই দুখ দি যোৱা মোৰ এই কাঁইতেৰে বাকুহা কলিজাত থকা সময়ৰ বিষাদতাবোৰ। বিসংগ হৈ উৰিব খুজিছিলোঁ মুক্ত আকাশত, সূৰ্যৰ আভাস হৈ জিলিকিব খুজিছিলোঁ জীৱনৰ পথত। কিন্তু গতিৰুদ্ধ হৈ থমকি ৰৈছোঁ, বাৰে বাৰে থমকি ৰৈছোঁ। সঁচাকৈ জীৱনটো বুজা নুবুজাৰ এক গণিত হৈ পৰিছে। জীৱন যেন এক চলন্ত ৰেলগাড়ীৰ উকিয়নি চিঞৰ হৈ পৰিছে। কেতিয়াবা যন্ত্ৰণাৰ চিঞৰ, কেতিয়াবা বিষাদতাৰ চিঞৰ, আৰু এই বিষাদতাৰ চিঞৰবোৰে কাণ তাল মাৰি হৃদয়ত বৰ বেয়াকৈ খুচিছে। কাঁইতেৰে বাকুহা কলিজাটোত জীৱনৰ অপ্ৰিয় অনুভূতিৰ পাহাৰে অকলশৰে সোঁৱৰিছে সময়ৰ বিষাদতাবোৰ। হৃদয়ত ভয়, শংকা, সংকোচে মুখৰ হাঁহি দুচকুৰ চকুলোৰে আশাৰ এচপৰা জোনাক লৈ বাট ল'লোঁ কংক্ৰিটময় পথটোৰ মাজেৰে। এনেদৰে পাৰ কৰিলোঁ কত যে কিমান উজাগৰি ৰাতি। হাৰি গৈছোঁ জীৱন যুঁজখনত, সময়বোৰ হৈছে মোৰ বিৰুদ্ধে তীব্ৰ প্ৰতিবাদী। সূৰ্যৰ তাপত যিদৰে মুকুতা যেন টোপালবোৰ হৈ পৰে পানীলৈ পৰিণত, ঠিক তেনেদৰে মোৰ বেদনাসিক্ত আশাবোৰ ৰূপান্তৰিত হ'ল পানীৰ কণিকালৈ। দুখ অবিহনে ক'ত আছে সুখ, যেনেদৰে সংগ্ৰাম অবিহনে নাথাকে সফলতাৰ সুখ। জীৱন মানেই জীয়াই থকাৰ সংগ্ৰাম, তাকেই ভাবি সাৱটি লৈছোঁ চেষ্টাৰ অবিৰত জৰীডাল। টানি আছোঁ আৰু টানি থাকিম সদায়।
অনেক গোপন ৰহস্য শিকাই গ'ল মোক এই সময়ৰ বিষাদতাই।